ফাইনালি অখিল জ্যোতি স্যার গুরুটো পালেহি। নমস্কার, মোৰ নাম শ্ৰী বৈদুৰ্য দত্ত। মোৰ এটা সৰু চেনেল আপোনালোকে দেখিবলৈ পাইছে, অসীম জ্যোতি বৰুৱা, এয়া অসীম জ্যোতি বৰুৱা ইউটিউব চেনেল। নমস্কাৰ, মোৰ নাম শ্ৰী বৈদুৰ্য দত্ত। মই অসীম জ্যোতি ছাৰৰ পৰা ঢোল এটা লৈছো, বজাই খুবেই ভাল লাগিছে। বন্ধুসকল, আজি আপোনালোকে দেখিবলৈ পালে দুলীয়াজনৰ বৈদুৰ্য দত্ত বুলি এটা ভাইটি, খুব মৰম লগা ভাইটি, তেখেতে এটা ফিডবেক ভিডিঅ' আগবঢ়াইছে। এয়া হৈছে মোৰ এটা সৰু চেনেল আপোনালোকে দেখিবলৈ পাইছে, অসীম জ্যোতি বৰুৱা, এয়া অসীম জ্যোতি বৰুৱা ইউটিউব চেনেল। গতিকে আমি ইয়াত কণ্টেণ্টখিনিত গৈছোঁ, আপোনালোকে ভিডিঅ'বোৰ পৰা দেখিবলৈ পাইছে, এনেকুৱা ধৰণৰ ভিডিঅ' কিছুমান মই আপলোড কৰি থৈছোঁ ইয়াত। গতিকে আপোনালোকে চেনেলটো চাব, ছাবস্ক্ৰাইব কৰিব যিসকলোকে ছাবস্ক্ৰাইব কৰা নাই। লগতে ইয়াত কিছুমান প্লেলিষ্ট দিয়া আছে, আপোনালোকে চাব পাৰিব, নিজে চাই ল'ব পাৰে। স্পেচিয়েল 100 ঢোল প্ৰচেচিং ব্লগছ, শ্বৰ্ট ৰিলছ, কমপ্লিট ঢোল বাদন এটচেট্ৰা এটচেট্ৰা, ধুনীয়াকৈ প্লেলিষ্ট আছে। কিছুমান স্পেচিফিকেলি ভিডিঅ' বিচাৰে, আপোনালোকে মোৰ প্লেলিষ্টত গৈ পিনে চাব পাৰিব। আজি ভালদৰে দেখাই দিছোঁ, ইয়াত সকলোবোৰ ভিডিঅ' ইনক্লুড কৰা আছে, আপোনালোকে চাব পাৰিব নিজৰ সুবিধা অনুযায়ী। বিভিন্ন ধৰণৰ ভিডিঅ' আছে ইয়াত, ফিডবেক ভিডিঅ' আছে, টিউটৰিয়েলছ আছে, বিহু আছে, ডান্সৰ ওপৰত আছে, আপোনালোকে এইবোৰ চাই ভাল পাইছে বুলি মই আশা ৰাখিছোঁ। আৰু বৈদুৰ্য খুব ভাল মৰম লগা ভাইটি হয়, তাৰ ইউটিউব চেনেল এটা আছে, খুব ধুনীয়াকৈ কথা কয়। মই মোৰ কমেণ্ট ছেকশ্যনত মই দি দিম, আপোনালোকে চাব। আৰু চাই পিনে যদি আপোনালোকৰ ভাল লাগে মাইনাটোক ছাপোৰ্ট কৰিব, খুব ধুনীয়া ঢোল বজায় আৰু বৰ্তমান নাগাৰা ইত্যাদিও শিকি আছেহি। গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি আপোনালোকে ভিডিঅ' চাই ভাল পাইছে ছাপোৰ্ট কৰিব। আৰু কিবা জানিবলগীয়া থাকিলে তলত মোৰ কণ্টেক্ট নম্বৰ দিয়াই আছে, কণ্টেক্ট নম্বৰত আপোনালোকে ফোন কৰি পিনে মোক যোগাযোগ কৰিবলৈ আশা ৰাখিছোঁ। ধন্যবাদ।